নমস্কার প্রিয় দর্শক কংগ্রেসের নেতা প্রাক্তন সভাপতি রাহুল গান্ধীর বিরুদ্ধে একটা অভিযোগ আছে অভিযুক্ত হয়েছে যেতিয়ায় ভারতবর্ষত একটা ডাঙর অনুষ্ঠান অনুষ্ঠিত হয় তেতিয়ায় রাহুল গান্ধীক বিদেশ হয় আর এইবারও ইয়ার ব্যতিক্রম নহল G20 শিখর সম্মিলন অনুষ্ঠিত হয়েছে আর রাহুল গান্ধী আছে ইউরোপ কালি রাহুল গান্ধী অর্থাৎ বৃহস্পতিবারে রাহুল গান্ধী রওনা হয়েছে সাতদিনিয়া ইউরোপ ভ্রমণল আর ইউরোপ ভ্রমণ তো এক রাজনৈতিক ভ্রমণ ইন্ডিয়ান ওভারসিজ কংগ্রেসে এই ভ্রমণ অর্গেনাইজ করেছে আর এই ভ্রমণের রাহুল গান্ধীর ইউরোপর সাতদিনিয়া ইউরোপ ভ্রমণের সম্পূর্ণ দায়িত্ব লৈছে ইন্ডিয়ান ওভারসিজ কংগ্রেসের দায়িত্ব থাকা ডক্টর স্যাম পিটোজ রায় আর আজির দিনটি যুদিনত ভারতবর্ষে সম্পূর্ণ প্রস্তুতি সম্পূর্ণ করেছে প্রস্তুতি প্রায় সম্পূর্ণ করেছে শনিবার আর দেওবারের G20 শিখর সামিটর শিখর সম্মিলন অনুষ্ঠিত করবলে সেই সময় রাহুল গান্ধীয়ে বেলজিয়ামের ব্রাসেলসত এখন প্রেস কনফারেন্স অনুষ্ঠিত করেছে আর সেই প্রেস কনফারেন্সখানত রাহুল গান্ধীয়ে দেখা পাওয়া গেছে বর্তমানের যে শাসক দল বিজেপির বিরুদ্ধে কতগুলো মন্তব্য করেছে রাহুল গান্ধীয়ে কৈছে বিজেপির শাসনকালত ভারতবর্ষের যুদ্ধ গণতান্ত্রিক অনুষ্ঠান প্রতিষ্ঠান সেই অনুষ্ঠান প্রতিষ্ঠানসম আক্রমণ করা হয়েছে ভারতবর্ষের যে সংখ্যালঘু দলিত জনজাতীয় লোকসলক আক্রমণ করা হয়েছে বিভিন্ন ধরনের আর বিজেপিয়ে বিচারে ভারতবর্ষের যে সম্পদ আর যে শক্তি সম্পদ আর শক্তি যাতে কেন্দ্রীভূত হোক সেই ধরনের সমালোচনা বিজেপিক শাসক দল বিজেপিক করেছে আর মল্লিকার্জুন খার্গেক G20 ডিনার নৈশভোজ আয়োজন করা হয়েছে ভারত মণ্ডপমত শনিবারে নিশা সেই নৈশভোজর কারণে মল্লিকার্জুন খার্গেক নিমন্ত্রণ নকরার কারণেও ক্ষোভিত হওয়া পরিলক্ষিত হয়েছে রাহুল গান্ধী কোব বিচারিছে যুক্ত দলে ভারতবর্ষের 60% জনসংখ্যাক প্রতিনিধিত্ব করে সেই দলটো বিজেপির কারণে গুরুত্বপূর্ণ নহয় কিন্তু বিষয়টি হয়েছে ভারতবর্ষত এনে অনুষ্ঠান যেতিয়াই অনুষ্ঠিত হয় রাহুল গান্ধী বিদেশলৈ কিয় যায় ই এক রাজনৈতিক কৌশল নে এই রাজনৈতিক কৌশলের যোগেদি রাহুল গান্ধী কিমান লাভান্বিত হয় এই মুহূর্তের সেয়া এক ডাঙর প্রশ্ন মন করিব রাহুল গান্ধীক কংগ্রেস নেতা রাহুল গান্ধীক কিন্তু গভর্নমেন্টে কেন্দ্রীয় সরকারে বা রাষ্ট্রপতিয়ে যে নৈশভোজ আয়োজন করেছে শনিবারে ভারত মণ্ডপমত সেই নৈশভোজলৈ কিন্তু রাহুল গান্ধীক নিমন্ত্রণ জানা হওয়া নাই কংগ্রেসের সভাপতি মল্লিকার্জুন খার্গেকো নিমন্ত্রণ জানা হওয়া নাই যে দুদিন শনিবার আর দেওবারে G20 শিখর সম্মিলন দিল্লিত অনুষ্ঠিত হয়ে থাকিব সেই শিখর সেই সময় কিন্তু মল্লিকার্জুন খার্গেও কোত থাকিব ছত্তিশগড়ত থাকিব কারণ বিরোধী দলসমূহক এই এখন শিখর সামিটত শিখর সম্মিলনত কোনো ধরনের অংশীদারিত্ব দিব বিচারা নাই বিজেপিয়ে বলে বিরোধীয়ে এই ধরনের অভিযোগবর উত্থাপন করেছে কিন্তু রাজ্যের প্রতিজন মুখ্যমন্ত্রীক সেই যে নৈশভোজলৈ নিমন্ত্রণ দিয়া হয়েছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ও সেই নৈশভোজখনত উপস্থিত থাকিব যে নৈশভোজত উপস্থিত থাকিব বিশ্বের ডাঙর ডাঙর নেতাসকল বিশ্বের আগশারীর দেশসমূহের অর্থনৈতিকভাবে আগশারীর দেশসমূহের নেতাসকল উপস্থিত থাকিব জো বাইডেন মার্কিন রাষ্ট্রপতি উপস্থিত থাকিব ব্রিটিশ প্রাইম মিনিষ্টার ঋষি সোনাক উপস্থিত থাকিব ফ্রান্সের প্রধানমন্ত্রী ইমানুয়েল ম্যাক্রন উপস্থিত থাকিব সাউথ আফ্রিকার প্রধানমন্ত্রী সিরিল রামাফোসা উপস্থিত থাকিব বাংলাদেশের শেখ হাসিনাকে ধরে বিশ্বের রাষ্ট্রপ্রধান সমূহ আর ইতিমধ্যে ইন্ডিয়ার মহাজোট ইন্ডিয়ার একাধিক রাষ্ট্র মুখ্যমন্ত্রীয়ে এই ডিনারত উপস্থিত থাকার সম্মতি প্রকাশ করেছে তার ভিতর অন্যতম হয়েছে বিহারের নীতিশ কুমার দিল্লির অরবিন্দ কেজরিওয়াল ঝাড়খণ্ডের হেমন্ত সোরেন তামিলনাডুর স্টেলিন এম কে স্টেলিন আর পাঞ্জাবের ভগবন্ত মান কিছুদিনের আগতে এম কে স্টেলিন ডি এম কে আর শাসক দল বিজেপির মাজ সংঘাতের সূত্রপাত হয়েছিল ডি এম কের এজন নেতা এম কে স্টেলিনের পুত্র উদয়নিধি স্টেলিনে এক মন্তব্য করাক সনাতন ধর্মক এক মন্তব্য করাক কিন্তু যেহেতু এক আন্তরাষ্ট্রীয় এক আয়োজন G20 আর ভারতবর্ষয় দিল্লিয়ে প্রথমবারের কারণে এই পর্যায়ে এক আন্তরাষ্ট্রীয় এক অনুষ্ঠান অনুষ্ঠিত করেছে গতি এই অনুষ্ঠান কেবল শাসক দলের নহয় এই অনুষ্ঠান সমগ্র দেশরে এই ধারণাকে এই চিন্তা খারুগত করে এম কে স্টেলিন সেইখান সভাত সেই যৈশভোজত উপস্থিত থাকিব রাহুল গান্ধী কিন্তু সাতদিন বিদেশতে থাকিব ফ্রান্সলে যাব
ফ্ৰান্সৰ বহুকেইজন সাংসদক সাক্ষাৎ কৰিব, অস্লোলৈ যাব নৰৱেৰ, অস্লোৰ বহুকেইজন সাংসদক সাক্ষাৎ কৰিব আৰু ইউৰোপীয়ান ইউনিয়নৰ বহুকেইজন জ্যেষ্ঠ সদস্যৰে সৈতে ৰাহুল গান্ধীয়ে এক বৈঠকত মিলিত হ'ব। মন কৰিব, ইউৰোপীয়ান ইউনিয়নৰ মুৰব্বী যি সময়ত, ইউৰোপীয়ান ইউনিয়নৰ, ইউৰোপীয়ান সংঘৰ মুৰব্বী যি সময়ত দিল্লীত থাকিব, জি টুৱেণ্টিৰ শিখৰ সন্মিলনত তেওঁ ভাষণ দি থাকিব বা তেওঁ উপস্থিত থাকিব, সেই সময়ত আকৌ ৰাহুল গান্ধীয়ে সাক্ষাৎ কৰিব ইউৰোপীয়ান ইউনিয়নৰ আন কিছু সদস্যক। গতিকে এয়া কি ধৰণৰ ৰাজনীতি? এই ধৰণৰ ৰাজনীতিয়ে ভাৰতখনৰ এক দ্বিখণ্ডিত ছবি, ডিভাইডেড এক পিকচাৰ বিশ্বৰ আগত দাঙি ধৰিব বুলি একাংশ ৰাজনৈতিক নেতাই বা বিশ্লেষকে মন্তব্য কৰিব বিচাৰে। আৰু ৰাহুল গান্ধীয়ে যেতিয়াই এনেধৰণৰ সুবিধা পায়, এনেধৰণৰ সুবিধাবোৰৰ সুযোগ তেওঁ গ্ৰহণ কৰে বুলি বিভিন্নজনে ক'ব বিচাৰে। কিন্তু ৰাহুল গান্ধীয়ে বিজেপিক এটা কথাত সমৰ্থন কৰিছে, বিশেষকৈ মন কৰিব আজি দিল্লীৰ এখন ইংৰাজী দৈনিকত মনমোহন সিঙৰ, ডক্টৰ মনমোহন সিঙৰ এটা ইণ্টাৰভিউ, এটা সাক্ষাৎকাৰ প্ৰকাশ পাইছে আৰু সেই সাক্ষাৎকাৰটোত মনমোহন সিঙে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সমৰ্থন দিছে এটা কথাত, সেয়া হৈছে ভাৰতৰ স্থিতি, ৰাছিয়া আৰু ইউক্ৰেইনৰ যি যুদ্ধ, ৰাছিয়াই যি ইউক্ৰেইনক আক্ৰমণ কৰাৰ ঘটনা, সেই ঘটনাত ভাৰতবৰ্ষৰ যি স্থিতি, সেই স্থিতিক ডক্টৰ মনমোহন সিঙে সমৰ্থন জনাইছে। দুয়োখন দেশৰ মাজত সম্বন্ধ বাহাল ৰাখি ভাৰতবৰ্ষৰ যি সাৰ্বভৌম অৰ্থনৈতিক নীতি বা সাৰ্বভৌম অৰ্থনৈতিক যি উদ্দেশ্য, সেই উদ্দেশ্য আগত ৰাখি দুয়োখন দেশৰে সম্বন্ধ একেধৰণে ৰাখি শান্তিৰ আহ্বান যি নৰেন্দ্ৰ মোদীয়ে জনালে, বা এই যে বিদেশ নীতি নৰেন্দ্ৰ মোদীৰ দুয়োখন দেশকে শান্তিৰ আহ্বান জনোৱা, সমান্তৰালকৈ দুয়োখন দেশৰ সৈতে সম্বন্ধ ছেদ নকৰাৰ যি নীতি, সেই নীতিক প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিঙে সমৰ্থন দিছে। আৰু মনমোহন সিং, ডক্টৰ মনমোহন সিঙক কিন্তু এই যি গালা ডিনাৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে হোষ্ট কৰিব, সেই ডিনাৰলৈ ডক্টৰ মনমোহন সিঙক ইনভাইট কৰা হৈছে। প্ৰাক্তন প্ৰধানমন্ত্ৰী এইচ ডি দেৱেগৌড়াকো ইনভাইট কৰা হৈছে, নিমন্ত্ৰণ তেওঁও পাইছে, কিন্তু এইচ ডি দেৱেগৌড়া স্বাস্থ্যজনিত কাৰণত উপস্থিত থাকিব নোৱাৰিব। সম্ভৱতঃ ডক্টৰ মনমোহন সিং তেওঁৰ জড়িত, যদিও বাৰ্ধক্যজনিত স্বাস্থ্যৰ কিছু সমস্যা আছে, যদিও তেওঁ উপস্থিত থকাৰ পূৰ্ণ সম্ভাৱনা আছে। তাৰ লগতে যি ইণ্ডিয়াৰ বা বিৰোধীৰ যি ঐক্যমঞ্চৰ যিকেইজন নেতা, সেই নৈশভোজত উপস্থিত থাকিব, তেওঁলোকৰ নাম ক'লোৱেই। নৈশভোজত যি যাব, তেওঁলোকৰ যি কনভয়, সেই কনভয় তেওঁলোকে ৰাষ্ট্ৰপতি ভৱনতে ৰাখিব লাগিব, ৰাষ্ট্ৰপতি ভৱনৰ, ক্ষমা কৰিব, সংসদ ভৱনত ৰাখিব লাগিব। আৰু সংসদ ভৱনৰ পৰা এই মুখ্যমন্ত্ৰীকেইজনক বিশেষ বাছেৰে ভাৰত মণ্ডপমলৈ লৈ যোৱা হ'ব। ভাৰত মণ্ডপমৰ কথা কিছু সময় পিছত ক'ম। আমি পুনৰ ৰাহুল গান্ধীৰ বিষয়লৈ আহিব বিচাৰোঁ। গতিকে ৰাহুল গান্ধীয়ে তেনে এক ৰাজনীতি কৰি বিতৰ্কৰ সূত্ৰপাত কৰে। ভাৰতবৰ্ষত যেতিয়া ডাঙৰ কিবা এটা ঘটনা ঘটে, ৰাহুল গান্ধী বিদেশত থাকে। কিন্তু এইবাৰৰ ভ্ৰমণ ৰাহুল গান্ধীৰ কিন্তু ৰাজনৈতিক ভ্ৰমণ, মল্লিকাৰ্জুন খাৰ্গেক নিমন্ত্ৰণ জনোৱা নাই, তেওঁ ছত্তীশগড়ত থাকিব। গতিকে ৰাহুল গান্ধীৰ এই যি ইউৰোপৰ ভ্ৰমণে যথেষ্ট চৰ্চা লাভ কৰিছে, যথেষ্ট চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে। আৰু প্ৰিয় দৰ্শক, জি টুৱেণ্টিৰ কথা আপোনালোকে সকলোৱে জানে, 19খন ৰাষ্ট্ৰৰ এক সমষ্টি, 1999 চনত গঠন হৈছিলে। অৰ্থাৎ প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে, প্ৰাক্তন প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিং 2004 চনৰ পৰা 2014 চনলৈকে জি টুৱেণ্টিৰ বিভিন্ন দেশত অনুষ্ঠিত হোৱা সন্মিলনসমূহত, শিখৰ সন্মিলনসমূহত তেওঁ অংশগ্ৰহণ কৰিছিল। আৰু তেওঁ কৈছে তেওঁৰ জীৱনকালত জি টুৱেণ্টিৰ শিখৰ সন্মিলন ভাৰতত হোৱাটো দেখা পাই তেওঁ ধন্য হৈছে। এই কথা তেওঁ কৈছে, জি টুৱেণ্টিৰ শিখৰ সন্মিলনসমূহ ৰ'টেশ্যন হৈ থাকে, প্ৰতি বছৰে জি টুৱেণ্টিৰ সদস্য ৰাষ্ট্ৰসমূহক সভাপতিত্বৰ দায়িত্ব দিয়া হয়, আৰু যি দেশে সভাপতিত্বৰ দায়িত্ব লয় সেই দেশখনেই এই শিখৰ সন্মিলনখন অনুষ্ঠিত কৰে। যোৱা বছৰ অনুষ্ঠিত হৈছিল ইণ্ডোনেছিয়াত, কাৰণ ইণ্ডোনেছিয়াই সভাপতিত্বৰ দায়িত্ব পাইছিলে। এই বছৰ ভাৰতবৰ্ষৰ সভাপতিত্বৰ দায়িত্ব পাইছে, ভাৰতবৰ্ষত অনুষ্ঠিত হৈছে, সেইকাৰণে অনাগত বছৰত, আহিবলগীয়া বছৰটোত, নেক্সট ইয়াৰ পৰৱৰ্তী বছৰটোত অনুষ্ঠিত হ'ব ব্ৰাজিলত। তাৰপিছত ছাউথ আফ্ৰিকাত জি টুৱেণ্টি শিখৰ সন্মিলন অনুষ্ঠিত হ'ব। জি টুৱেণ্টি শিখৰ সন্মিলন দুখন দেশৰ মাজত সংঘাত নিৰাময়ৰ কাৰণে নহয়, জি টুৱেণ্টি শিখৰ সন্মিলনৰ উদ্দেশ্য হৈছে অৰ্থনৈতিক যি আদান প্ৰদান দেশবোৰৰ মাজত, সেই অৰ্থনৈতিক আদান প্ৰদান বাহাল থাকক, বা এইবাৰ ক্লাইমেট চেঞ্জৰ বিষয়টোৱেও অগ্ৰাধিকাৰ পোৱাৰ সম্ভাৱনা আছে। কিন্তু এইবাৰৰ সন্মিলনত চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিং উপস্থিত নাথাকে, কাৰণ কিন্তু চীনক প্ৰতিনিধিত্ব কৰিব চীনৰ প্ৰধানমন্ত্ৰী লি কিয়াঙে। ৰাছিয়াৰ ৰাষ্ট্ৰপতি উপস্থিত নাথাকে, ভ্লাডিমিৰ পুটিন ৰাছিয়াক ৰিপ্ৰেজেণ্ট কৰিব, দেশখনৰ ফৰেন মিনিষ্টাৰ ছাগ্ৰেই লেভৰবে। এয়া আছিল কথা, দিল্লীক সজাই পৰাই তোলা হৈছে, ন কইনাৰ ৰূপত দিল্লীক সজাই তোলা হৈছে। যিসমূহ এজেঞ্চি জড়িত হৈ আছে জি টুৱেণ্টি অৰ্গেনাইজ কৰাত, সেই এজেঞ্চিসমূহে দিনে নিশাই কাম কৰি আছে। যি ফুলৰ ডিজাইন বিভিন্ন স্থানত, বিশেষকৈ ভাৰত মণ্ডপমত কৰা হৈছে, সেয়াও লেখত ল'বলগীয়া। তাৰ সমান্তৰালকৈ যি স্থানত, লুটিয়েন্স দেলহিৰ যি স্থানত
অনুষ্ঠিত হ'ব এই জি টুৱেণ্টি শিখৰ সন্মিলন। সেই স্থানক এক প্ৰকাৰ নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। এই ধৰণৰ নিৰাপত্তা ব্যৱস্থা চাগে দেশত কেতিয়াও আগতে কৰা হোৱা নাছিল। কাৰণ মন কৰিব, আজি নিশাৰ পৰা দেওবাৰে মাজনিশালৈকে নতুন দিল্লীত থাকিব মাৰ্কিন ৰাষ্ট্ৰপতি, ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰকে ধৰি দেশ বিশ্বৰ আগশাৰীৰ নেতাসমূহ। স্বাভাৱিকতে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰিবই লাগিব, আৰু তাৰ সমান্তৰালকৈ যাতে সেই যি ভেনিউ, যি থলী অৰ্গেনাইজিং ভেনিউ, সেই থলীলৈ যাতে মহো খুৱাব নোৱাৰে তাৰে ব্যৱস্থা কৰা হৈছে। প্ৰায় 180টা ফাউণ্টেইন আৰু অন্য ধৰণৰ সৰু সৰু পুখুৰী নিৰ্মাণ কৰা হৈছে। পুখুৰীবোৰত বিশেষ মাছ সিঁচি দিয়া হৈছে, যিবোৰ মাছে মাছৰ মহৰ কণী খায়। গতিকে মহৰ ব্ৰিডিঙো বন্ধ কৰাৰ ব্যৱস্থা কৰা হৈছে, আৰু কিছুমান প্ৰশিক্ষিত লোকক নিয়োজিত কৰা হৈছে, যিসকল লোকে স্প্ৰে মাৰি মহৰ বংশ বৃদ্ধি বা মহৰ বিচৰণ প্ৰতিৰোধ কৰিব পৰা। সমান্তৰালকৈ বান্দৰৰ বিচৰণ বন্ধ কৰিবলৈ বিশেষ ব্যৱস্থা লোৱা হৈছে। দিল্লীখন সজাই পৰা তোলা হৈছে যাতে ভাৰতবৰ্ষৰ যি 5000 বছৰীয়া যি সভ্যতা, সেই সভ্যতাৰ এক আভাস বিশ্বৰ ৰাষ্ট্ৰপ্ৰধানসমূহে পায়। তাৰ প্ৰচেষ্টা হাতত লোৱা হৈছে। যিবোৰ আৰ্ট ইনষ্টলেশ্যন দিল্লীৰ বিভিন্ন স্থানত ৰখা হৈছে, সেই আৰ্ট ইনষ্টলেশ্যনবোৰৰ যোগেদি প্ৰতীকী ৰূপত ভাৰতবৰ্ষৰ 5000 বছৰীয়া যি সভ্যতা, সেই সভ্যতাক প্ৰদৰ্শন কৰিবলৈ চেষ্টা কৰা হৈছে। এয়া হৈছে দিল্লীৰ ঘটনা। তাৰপিছত প্ৰায় 1500-1600 সপ্ততাৰকা হোটেলৰ প্ৰায় 3500 ৰুম বুক কৰি থোৱা হৈছে। প্ৰায় 10000 ডেলিগেট আহিব। ভাৰত মণ্ডপমটো স্পেচিয়েলি এই অনুষ্ঠানৰ কাৰণেই নিৰ্মাণ কৰা হৈছিলে। পূৰ্বতে আছিল প্ৰগতি মৈদান, প্ৰগতি মৈদাম অৰ্থাৎ ভাৰত মণ্ডপম নিৰ্মাণ কৰি থোৱা হৈছে। ভাৰত মণ্ডপমত একে সময়তে একত্ৰিত হ'ব পাৰে তাৰ প্ৰায় 13500 লোক। আৰু এই যি G20 সামিট, এই G20 সামিটত সমগ্ৰ বিশ্বৰ পৰা প্ৰায় 10000 প্ৰতিনিধি আহিব। ৰাষ্ট্ৰপ্ৰধানবোৰতো আহিবই, 10000 প্ৰতিনিধি আহিব। ইণ্টাৰনেশ্যনেল মন্ট্ৰী ফাণ্ডৰ মুৰব্বী আহিব, WHOৰ মুৰব্বী আহিব, ইউৰোপীয়ান ইউনিয়নৰ কথা ক'লোৱে সদস্য G20ৰ। তাৰ সমান্তৰালকৈ বহুকেইটা ইউনাইটেড নেশ্যনছৰ যিসকল প্ৰতিনিধি, তেওঁলোকে অংশগ্ৰহণ কৰিব। গতিকে ভাৰতবৰ্ষই যদিও বিগত সময়ত তেনেধৰণৰ বহু আন্তঃৰাষ্ট্ৰীয় অনুষ্ঠান অৰ্গেনাইজ কৰিছে, দিল্লীত অৰ্গেনাইজ হৈছে, কিন্তু এইবাৰৰ সদৃশ এই পৰ্যায়ৰ অনুষ্ঠান কেতিয়াও দিল্লীত কোনেও দেখা পোৱা নাছিলে। ভাৰতবৰ্ষৰ কাৰণে এটা গৌৰৱৰ কথা। ভাৰতবৰ্ষই বিশ্বৰ বুকু নিজকে প্ৰতিষ্ঠা কৰাৰ এটা সুযোগ পাইছে। কিমান দূৰলৈকে সেই সুযোগৰ সদ্ব্যৱহাৰ ভাৰতবৰ্ষই কৰে বা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৰে, সেয়া সময়ত আমি দেখা পাম। দিল্লী ডিক্লেৰেশ্যনত বহুকেইটা কথা সন্নিৱিষ্ট হ'ব পাৰে। সেই কথাসমূহে পৰৱৰ্তী সময়ত বহুকেইটা পইণ্ট থাকিব পাৰে, বহুকেইটা প্ৰস্তাৱ থাকিব পাৰে, যি প্ৰস্তাৱে পৰৱৰ্তী সময়ত সমগ্ৰ বিশ্বতে প্ৰভাৱ বিস্তাৰ কৰাৰ সম্ভাৱনা আছে। বিশেষকৈ ক্লাইমেট চেঞ্জৰ বিষয়টো উত্থাপন হ'ব পাৰে, আৰু যাতে এই দেশসমূহৰ মাজত যি অৰ্থনৈতিক আদান প্ৰদান, সেই আদান প্ৰদান সচল হওক, সেই আদান প্ৰদান আৰু ভালকৈ হওক, সেই সন্দৰ্ভতো প্ৰস্তাৱনা গৃহীত হ'ব পাৰে। তাৰ সমান্তৰালকৈ বিশ্বৰ ভাৰতবৰ্ষৰ G20 শিখৰ সন্মিলনৰ এইবাৰ থিমটোৱে হৈছে, মূল বিষয়টোৱে হৈছে ওৱান ৱৰ্ল্ড ওৱান ফেমিলি বসুধৈৱ কুটুম্বকম, অৰ্থাৎ বিশ্বৰ যাতে প্ৰতিজন মানুহে পুষ্টিকৰ খাদ্য খাবলৈ পায়, প্ৰতিজন মানুহে প্ৰযুক্তিৰ যি এডভান্সমেণ্ট, সেই এডভান্সমেণ্ট ব্যৱহাৰ কৰিবলৈ সুযোগ পায়, শিক্ষাৰ সুযোগ পায়, স্বাস্থ্যৰ সুযোগ পায়, বিশ্বৰ ভাৰতবৰ্ষৰ নহয় বিশ্বৰ প্ৰতিজন ব্যক্তিয়ে পুষ্টিকৰ খাদ্য পায়, টেকনলজি ইউজ কৰিব পাৰে, শিক্ষা লাভ কৰে, বা যি সমতা যাতে সমগ্ৰ বিশ্বত স্থাপন হয়, নাৰী সবলীকৰণৰ ক্ষেত্ৰত যাতে বিশ্ব আগবাঢ়ি যাব পাৰে, বা যিসমূহ উন্নয়নশীল বা অনুন্নত দেশ, সেই অনুন্নত দেশসমূহৰ যাতে উন্নয়ন হওক, সেইসমূহ উদ্দেশ্যলৈ এই G20 শিখৰ সন্মিলন ভাৰতবৰ্ষত পতা হৈছে। কিন্তু সেই সময়তে ৰাহুল গান্ধীয়ে ইউৰোপত এক ৰাজনৈতিক ভ্ৰমণসূচী লৈছে। এটা সময় আছিলে যি সময়ত যেতিয়াই ভাৰতবৰ্ষই নিজকে আত্মপ্ৰকাশ কৰিবলগীয়া হয় আন্তঃৰাষ্ট্ৰীয় প্লেটফৰ্মত, মঞ্চত, তেতিয়া ভাৰতবৰ্ষ কিন্তু একত্ৰিত হৈ যায়। বিৰোধীও যি শাসক দলক সমৰ্থন কৰে। আমি বিগত সময়ত দেখা পাইছিলোঁ ৰাহুল গান্ধী যেতিয়া প্ৰধানমন্ত্ৰী হৈ আছিলে, অটল বিহাৰী বাজপেয়ী যি সময়ত বিৰোধী দলৰ নেতা আছিল, অটল বিহাৰী বাজপেয়ীক ৰাষ্ট্ৰসংঘলৈ পঠোৱা হৈছিল সদস্য কৰি। নৰসিংহ ৰাওয়ে ৰাষ্ট্ৰসংঘলৈ পঠিয়াইছিল অটল বিহাৰী বাজপেয়ীক এটা বিশেষ বিষয়ত ভাষণ প্ৰদান কৰিবলৈ, জম্মু কাশ্মীৰৰ বিষয়টোক লৈ ভাষণ প্ৰদান কৰিবলৈ। গতিকে তেতিয়া যদিও ঘৰুৱা ৰাজনীতিত শাসক আৰু বিৰোধীয়ে সংঘাতত লিপ্ত হয় ৰাজনৈতিকভাৱে, কিন্তু আন্তঃৰাষ্ট্ৰীয় বিষয়সমূহত তেওঁলোক এক হোৱা পৰিলক্ষিত হৈছিল। কিন্তু সেই দিন আৰু নাই, প্ৰিয় দৰ্শক, সেই দিন আৰু নাই যি সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে G20 দিল্লীত অনুষ্ঠিত কৰিছে। সেই সময়ত কিন্তু বিৰোধী দলৰ নেতা ৰাহুল গান্ধীয়ে বিদেশলৈ গৈ, ব্ৰাছেলছ প্ৰেছ ক্লাবত প্ৰেছ কনফাৰেন্স অনুষ্ঠিত কৰি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীগৰাকীৰ ভাৰতবৰ্ষৰ শাসক দলৰ সমালোচনা কৰা পৰিলক্ষিত হৈছে। মনমোহন সিঙে এটা গুৰুত্বপূৰ্ণ কথা কৈছে, প্ৰিয় দৰ্শক, আজি ইণ্টাৰভিউটোত। তেওঁ কৈছে এই যি ভাৰতবৰ্ষৰ বিদেশ নীতি ঘৰুৱা ৰাজনীতিৰ এটা অংশ হৈ পৰাটো ভাল কথা, কিন্তু এই বিদেশ নীতি
বিশেষ উদ্দেশ্যেৰে এক বিশেষ মাৰ্গেৰে লৈ গৈ কোনো ব্যক্তিয়ে নিজৰ ব্যক্তিগত ৰাজনৈতিক লাভালাভ উঠাবলৈ ব্যৱহাৰ কৰিব নালাগে বুলিও ডক্টৰ মনমোহন সিঙে কৈছে অৰ্থাৎ দুটা কথা কৈছে তেওঁ বিদেশ নীতি ঘৰুৱা ৰাজনীতিত এটা অংশ হৈ পৰাটো ভাল কথা অৰ্থাৎ পৰৱৰ্তী সময়ত যেতিয়া নিৰ্বাচন অনুষ্ঠিত হ'ব দেশৰ জনগণে কোনটো পাৰ্টীয়ে কোনটো ৰাজনৈতিক দল বিদেশ নীতিৰ ক্ষেত্ৰত সফল সেই কথা নিৰ্ণয় কৰি যদি ভোট দিবলৈ আগবঢ়ায় সেয়া দেশৰ কাৰণে ভাল কথা বুলি তেওঁ কৈছে কিন্তু বিদেশ নীতিক পাৰ্চনেল পলিটিকেল গেইনৰ কাৰণে ব্যৱহাৰ কৰিব নালাগে বুলিও প্ৰধানমন্ত্ৰী প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছে প্ৰিয় দৰ্শক আজিৰ আছিল বিশ্লেষণ ৰাহুল গান্ধীৰ বিদেশ ভ্ৰমণে শিৰোনাম দখল কৰাৰ কাৰণে এই বিশ্লেষণৰ অৱকাশ পালোঁ প্ৰয়োজনীয়তা অনুভৱ কৰি আপোনালোকৰ সন্মুখত আগবঢ়ালোঁ এই বিশ্লেষণ কেনে পালে জনাব প্ৰশ্ন সুধি থাকিব আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজত আপোনালোকৰ প্ৰশ্ন উত্তৰ আমি বিশেষজ্ঞৰ যোগেদি দিবলৈ চেষ্টা কৰিম মন্তব্য সমালোচনা কৰি থাকিব আপোনালোকৰ মন্তব্য সমালোচনা আমাৰ কাৰণে চালিকা শক্তি চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ